প্রিয় ছাত্রছাত্রীসকল এইটো ভিডিওৰ জৰিয়তে আমি অনুভলনী 6.3 দিয়া 7 নম্বৰ প্ৰশ্নটো সমাধান কৰিম আগৰ ভিডিওত আমি 6 নম্বৰ প্ৰশ্নলৈ সমাধান কৰিছো তোমালোকে যদি চোৱা নাই সেই ভিডিওবোৰ চাই লবা 7 নম্বৰ প্ৰশ্ন দিছে চিত্ৰ 6.38 ত ত্ৰিভুজ ABCৰ AD আৰু CE উন্নতি দুডালে পৰস্পৰক P বিন্দুত ছেদ কৰে দেখুৱা যে আমাক ইয়াতে চাৰিজোৰ ত্ৰিভুজ দিয়া আছে আৰু এই চাৰিজোৰ ত্ৰিভুজক আমাক সদৃশ প্ৰমাণ কৰিব দিছে ইয়াতে আমাক চিত্ৰটো দিয়া আছে এই চিত্ৰটো ব্যৱহাৰ কৰি এই চাৰিজোৰ ত্ৰিভুজক আমি সদৃশ প্ৰমাণ কৰিম আমি এটা এটাকে এই চাৰিটা প্ৰশ্ন সমাধান কৰিম প্ৰথমতে চিত্ৰটো আঁকি লওঁ এ বি চি এইটো এটা ত্ৰিভুজ এইটো চিত্ৰটো দিয়াই আছে আৰু ইয়াতে কৈছে এ ডি আৰু বি ই উন্নতি এ ডি উন্নতি আমি ইয়াতে আঁকিম আৰু চি ডি উন্নতি আমি ইয়াতে আঁকিম এইটো হ'ল এ ডি উন্নতি আৰু এইটো চি উন্নতি এ ডি আৰু চি উন্নতি দুডাল পৰস্পৰক পি বিন্দুত ছেদ কৰা বুলি কৈছে এইটো পি বিন্দু উন্নতি মানে তোমালোকে মন কৰিবা এইটো 90 ডিগ্ৰী হ'ব ইপিনেও 90 ডিগ্ৰী আৰু ইপিনেও 90 ডিগ্ৰী আছে আৰু এ ডি যিহেতু উন্নতি ইপিনে 90 ডিগ্ৰী আছে ইপিনেও 90 ডিগ্ৰী আৰু ইপিনেও 90 ডিগ্ৰী আছে মানে এই দুটা কোণ 90 ডিগ্ৰী এতিয়া আমি এই চিত্ৰটোৰ সহায়ত 1 নম্বৰ প্ৰশ্নটো প্ৰমাণ কৰিম ত্ৰিভুজ এ ই পি আৰু ত্ৰিভুজ চি ডি পি এই দুটা ত্ৰিভুজক আমি সদৃশ প্ৰমাণ কৰিব লাগে ত্ৰিভুজ এ ই পি মানে এই সৰু ত্ৰিভুজটো এইটো এ ই পি ত্ৰিভুজ আৰু চি ডি পি চি ডি পি মানে এইটো ত্ৰিভুজ ত্ৰিভুজ এ ই পি ইয়াতে আঁকিলে তোমালোকে ভালদৰে ধৰিব পাৰিবা এইটো ত্ৰিভুজ এ ই পি এইটো এনেকুৱাকৈ আছে আকৌ এই ৰেখাডাল এনেকুৱাকৈ বঢ়াই দিয়া আছে ইয়াতে আকৌ ত্ৰিভুজ চি ডি পি আছে এইটো চি এইটো ডি আৰু এইটো পি ইয়াতে দুটা ত্ৰিভুজ আমি দেখিছোঁ এই দুটা ত্ৰিভুজক আমি সদৃশ প্ৰমাণ কৰিব লাগে চোৱা সদৃশ প্ৰমাণ কৰিবলৈ হ'লে যিকোনো দুটা কোণ আমি সমান দেখুৱাব লাগিব ইয়াতে যিহেতু এইটো কোণ 90 ডিগ্ৰী ইয়াতে এইটো লম্ব বুলি কৈছে বা উন্নতি বুলি কৈছে সেইবাবে এইটো কোণ 90 ডিগ্ৰী ইয়াতে এইটো কোণ 90 ডিগ্ৰী আছে আৰু ইয়াৰে এইটো কোণ 90 ডিগ্ৰী মানে এই দুটা কোণ সমান যিহেতু 90 ডিগ্ৰী আমি এটা কোণ পালোঁ আৰু যদি আমি এটা কোণ সমান দেখুৱাব পাৰোঁ তেতিয়াহ'লে এই দুটা ত্ৰিভুজক আমি সদৃশ বুলি ক'ব পাৰিম এতিয়াও চোৱা এই দুডাল ৰেখাই পৰস্পৰক কটাকটি কৰিছে সেইবাবে এই দুটা কোণ কি হ'ব এই দুটা কোণ হ'ব বিপৰীত কোণ চোৱা এইডাল এডাল ৰেখা এনেকুৱাকৈ আছে আৰু এইডাল এডাল ৰেখা এনেকুৱাকৈ যদি দুডাল ৰেখাই কটাকটি কৰে তেতিয়াহ'লে এই দুটা কোণক কি বুলি কয় বিপৰীত কোণ বুলি কয় ইয়াতে এই দুটা কোণ সমান কাৰণ আমি জানো যে বিপৰীত কোণবোৰ সমান ইয়াতে আমি এই দুটা কোণ সমান পালোঁ আৰু এই দুটা কোণ সমান পালোঁ যিহেতু এই দুটা কোণ 90 ডিগ্ৰী এই দুটা কোণ সমান আৰু এই দুটা বিপৰীত কোণ এতিয়া এই দুটা ত্ৰিভুজৰ আমি দুটা কোণ সমান পাইছোঁ যিহেতু দুটা কোণ সমান পালোঁৱে সেইকাৰণে আমি ক'ব পাৰোঁ যে এই দুটা ত্ৰিভুজ সদৃশ এতিয়া আমি এইখিনি লিখিম প্ৰথমতে লিখোঁ যে কোণ এ পি ই কোণ এ পি ই সমান সমান কোণ চি পি ডি চি পি ডি চি পি ডিটো ডি হ'ব এই দুটা কোণ সমান মানে এইটো কোণ আৰু এইটো কোণ সমান কাৰণ এইটো বিপৰীত কোণ এতিয়া আমি এই দুটা কোণ লিখিব পাৰোঁ এই দুটা কোণ 90 ডিগ্ৰী কোণ এ ই পি কোণ এ ই পি সমান সমান কোণ চি ডি পি চি ডি পি এই দুটা কোণ সমান কাৰণ এই দুটা কোণৰ জোখ 90 ডিগ্ৰী এইটো কোণৰ জোখ 90 ডিগ্ৰী এইটো কোণৰ জোখ 90 ডিগ্ৰী ইয়াতে আমি লিখিম যে প্ৰতিটো কোণ 90 ডিগ্ৰী আমি ইয়াতে দুটা কোণ সমান পালোঁ আমি এই দুটা ত্ৰিভুজৰ দুটা কোণ সমান পালোঁ যিহেতু দুটা কোণ সমান পালোঁ সেইবাবে আমি ক'ব পাৰোঁ যে এই দুটা ত্ৰিভুজ সদৃশ ত্ৰিভুজ এ ই পি সদৃশ ত্ৰিভুজ চি ডি পি এইটো হ'ব কণ কণ সাদৃশ্য চৰ্তমতে কণ কণ মানে এংগেল এংগেল সাদৃশ্য চৰ্ত এইটো চৰ্তমতে এই দুটা ত্ৰিভুজ সদৃশ এতিয়া আমাক প্ৰমাণ কৰিব দিছিলে 1 নম্বৰটো প্ৰমাণ হ'ল এতিয়া আমি 2 নম্বৰটো কৰোঁ ত্ৰিভুজ এ বি ডি এ বি ডি মানে এইটো ত্ৰিভুজ আৰু ত্ৰিভুজ চি বি ই চি বি ই মানে এইটো ত্ৰিভুজ এ ডি বি এইটো ত্ৰিভুজ আমি ইয়াতে আঁকি লওঁ
A D B इतु एने क्या किसो A इतु D और इतु B यारे इतु कौन 90 डिग्री इतु जी तो 90 डिग्री इतु 90 डिग्री होगो आको C E B इतु एने क्या इतु C इतु E और इतु B इतिया यारे इतु जी तो 90 इतु 90 डिग्री आमी एजुल ट्रिबुस हलरेख प्रमाण करिबो लागे অদ্রিক প্রমাণ করিবলে হলে জি কোন যদি আমি দুটা কোণ সমান দেখাব পারো আমি কব পারিম যে দুটা ত্রিভুজ অদ্রিক সো ইয়ারে এটু কোণ 90 ডিগ্রি এটু কোণ 90 ডিগ্রি আকো ইয়ারে সি ই বি এটু কোণ 90 ডিগ্রি মানে এই দুটা কোণ সমান যেহেতু দুটা কোণে 90 ডিগ্রি এই দুটা কোণ সমান আমি এটা কোণ পালো আর যদি আমি এটা কোণ সমান দেখাব পারো তেতিয়া হলে আমি কব পারিম যে দুটা ত্রিভুজ অদ্রিক এতিয়া সো ইয়ারে এটু ত্রিভুজত কোণ বি আছে সো এটু কোণ বি এইটো এ ডি বি এইটো ত্ৰিভুজত কোণ বি আছে এ ডি বি ইয়াতে কোণ বিটো আছে আকৌ চি ই বি এইটো চি ই বি এইটো ত্ৰিভুজতে কোণ বি আছে মানে দুটা ত্ৰিভুজতে আমি কি দেখিছোঁ কোণ বি আছে যিহেতু দুটা ত্ৰিভুজতে কোণ বি আছে সেইবাবে কোণ বিটো হ'ব সাধাৰণ কোণ মানে এই দুটা কোণ সমান ইয়াৰে এইটো কোণ সমান পালোঁ আৰু এইটো কোণ সমান পালোঁ আমি যিহেতু দুটা কোণ সমান পালোঁ সেইবাবে এই দুটা ত্ৰিভুজ আমি সদৃশ ক'ব পাৰিম এতিয়া আমি এইখিনি লিখিম প্ৰথমতে আমি এইটো লিখোঁ যে কোণ এ ডি বি সমান সমান কোণ চি ই বি এই দুটা কোণ সমান কাৰণ প্ৰতিটো কোণ 90 ডিগ্ৰী এতিয়া আমি এইটো লিখিব পাৰোঁ এইটো ত্ৰিভুজতে কোণ বি আছে এইটো ত্ৰিভুজতে কোণ বি আছে কোণ বিটো হ'ল সাধাৰণ কোণ ইয়াতে লিখিম যে কোণ বি সমান সমান কোণ বি কাৰণ এইটো সাধাৰণ কোণ এইটো ত্ৰিভুজত আমি এইটো কোণ লৈছোঁ আৰু এইটো ত্ৰিভুজত আমি এইটো কোণ লৈছোঁ এইটো কোণ সমান আৰু বিটো সাধাৰণ কোণ যিহেতু দুটা কোণ সমান পালোৱে সেইবাবে এই দুটা ত্ৰিভুজক আমি সদৃশ ক'ব পাৰোঁ ত্ৰিভুজ এ বি ডি সদৃশ ত্ৰিভুজ চি বি ই এইটো হ'ল কোণ সাদৃশ্য চৰ্তমতে দুই নম্বৰটো আমি প্ৰমাণ কৰিলোঁ এতিয়া আমি তিনি নম্বৰটো কৰোঁ ত্ৰিভুজ এ ই পি এ ই পি মানে এই সৰু ত্ৰিভুজটো আৰু এ ডি বি মানে এই ডাঙৰ ত্ৰিভুজটো এই সৰু ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটো আমি সদৃশ প্ৰমাণ কৰিব লাগে ইয়াতে আঁকিলো এ পি ই এইটো ত্ৰিভুজ এইটো এ এইটো ই আৰু এইটো পি ইয়াৰে এইটো কোণ 90 ডিগ্ৰী আৰু এ ডি বি এইটো এ এইটো ডি আৰু এইটো বি ইয়াৰে এইটো কোণ 90 ডিগ্ৰী এতিয়া এই দুটা ত্ৰিভুজক আমি সদৃশ প্ৰমাণ কৰিব লাগে যিকোনো দুটা কোণ যদি আমি সমান দেখুৱাব পাৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰিম যে এই দুটা ত্ৰিভুজ সদৃশ ইয়াৰে এটা কোণ আমি পালোৱে সমান ইয়াৰে এই দুটা কোণে 90 ডিগ্ৰী এইটো সমান হ'ব ইয়াৰ পিছত তোমালোকে ভালদৰে চালে দেখিবলৈ পাবা এ ডি বি এইটো ত্ৰিভুজত চোৱা এইটো ত্ৰিভুজত কোণ এ আছে এইটো কোণ এ আকৌ এই সৰু ত্ৰিভুজ এ পি ই এ পি ই এইটো ত্ৰিভুজতো কোণ এ আছে চোৱা এই ডাঙৰ ত্ৰিভুজটোতো কোণ এ আছে আৰু এই সৰু ত্ৰিভুজটোতো কোণ এ আছে দুটা ত্ৰিভুজতে আমি কোণ এ দেখিছোঁ মানে এই কোণ এটো হ'ল সাধাৰণ কোণ যিহেতু দুটা ত্ৰিভুজতে কোণ এ আছে কোণ এটো হ'ব সাধাৰণ কোণ আমি এইটো কোণ সমান পালোঁ আৰু এইটো কোণ সমান পালোঁ এতিয়া কোণ সাদৃশ্য চৰ্তমতে এই দুটা ত্ৰিভুজ সদৃশ হ'ব প্ৰথমতে আমি এই দুটা কোণ লিখোঁ যে এই দুটা কোণৰ জোখ 90 ডিগ্ৰী কোণ এ ই পি এইটো কোণ এ ই পি আৰু এইটো কোণ এ ডি বি এ ডি বি এইটো কোণ এই দুটা কোণ সমান কাৰণ প্ৰতিটো কোণ 90 ডিগ্ৰী দুটা কোণৰে জোখ 90 ডিগ্ৰী সেইবাবে এই দুটা কোণ সমান এতিয়া আমি লিখিব পাৰোঁ যে কোণ এ এইটো কোণ এ এইটো সাধাৰণ কোণ এ সমান সমান কোণ এ এইটো হ'ল সাধাৰণ কোণ যিহেতু এই দুটা ত্ৰিভুজত আমি দুটা কোণ সমান পালোৱে সেইবাবে আমি এই দুটা ত্ৰিভুজক সদৃশ বুলি ক'ব পাৰোঁ এইটো হ'ব কোণ সাদৃশ্য চৰ্তমতে এইটো প্ৰমাণিত হ'ল এতিয়া আমি চাৰি নম্বৰ প্ৰশ্নটো কৰোঁ
চাই নম্বর প্রশ্ন দিছে ত্রিভুজ পি ডি সি, পি ডি সি মানে এই সৰু ত্রিভুজটো আর বি ই সি, বি ই সি মানে এই ডাঙর ত্রিভুজটো ইয়াতে আঁকিল, ইয়াতে আঁকিলে ভালো ধরব পারা ত্রিভুজ পি ডি সি, এইটো পি, এইটো ডি আর এইটো সি, ইয়ার এইটো কোণ 90 ডিগ্রি আর বি ই সি, এইটো বি ই সি, ইয়ার এইটো কোণ 90 ডিগ্রি, এইটো কোণ 90 ডিগ্রি, এই দুটা কোণ সমান পালো, যিকোন দুটা কোণ সমান দেখালে আমি কব পাৰিম যে এই দুটা ত্রিভুজ সদৃশ, ইয়ার এটা কোণ আমি সমান পালোয়ে, এই দুটা কোণ 90 ডিগ্রি আর আমাক এটা কোণ লাগে। সো এইটো ত্রিভুজ পি ডি সি, এইটো ত্রিভুজত কোণ সি আছে, এইটো কোণ সি, এইটো কোণ সি পি ডি সি ত্রিভুজত, আকৌ বি ই সি, বি ই সি এইটো ত্রিভুজ, এইটো ত্রিভুজতে কোণ সি আছে, সো দুটা ত্রিভুজতে কোণ সি আছে, পি ডি সি এইটো ত্রিভুজ, এইটো ত্রিভুজত কোণ সি আছে, এখিনি কোণ সি, আকৌ বি ই সি এইটো ত্রিভুজতে কোণ সি আছে, মানে দুটা ত্রিভুজতে কোণ সি আছে, কোণ সিটো হ'ব সাধারণ কোণ, যেহেতু দুটা কোণ সমান পালোয়ে কোণ কোণ সাদৃশ্য শর্তমতে এই দুটা ত্রিভুজ সদৃশ হ'ব। প্রথমতে আমি দুটা কোণ সমান বলে লিখো, দুটা কোণে 90 ডিগ্রি, কোণ পি ডি সি সমান সমান কোণ বি ই সি, এই দুটা কোণ সমান কারণ দুটা কোণরে জখ 90 ডিগ্রি। এটা আমি লিখিব পাৰোঁ যে কোণ সি এইটো সাধারণ কোণ, দুটা ত্রিভুজতে কোণ সি আছে, কোণ সি সমান সমান কোণ সি, এইটো হল সাধারণ কোণ। এতেকে ত্রিভুজ পি ডি সি সদৃশ ত্রিভুজ বি ই সি, এইটো হ'ব কোণ কোণ সাদৃশ্য শর্তমতে। এইটোৱে প্রমাণ কৰিব দিছিলে, এইটোৱে উত্তৰ।